স্বাগতম জানাইছো সকলোকে আমাৰ ভার্চুয়াল ক্লাছৰুমৰ আন এটা ক্লাছলৈ মই কংকন আমি পঢ়ি আছো দ্বিঘাত সমীকৰণ আৰু ইয়াৰ আগৰ ক্লাছত আমি দ্বিঘাত সমীকৰণৰ অনুশীলনী 4.3 ৰ প্ৰশ্নবোৰ কৰি আছিলোঁ 1 নম্বৰ প্ৰশ্নবোৰ কৰি আছিলোঁ বৰ্গ সম্পূৰণ পদ্ধতিৰে সমাধান কৰা মূল উলিওৱা তাৰে আমি 1 নম্বৰৰ 6টা প্ৰশ্ন আছে 3টা প্ৰশ্ন ইতিমধ্যে সমাধান কৰিলোঁ এতিয়া আমাৰ বাকী থকা 3টা প্ৰশ্ন মানে 4 5 6 1 নম্বৰৰ 4 5 6 আজি আমি সেই প্ৰশ্নকেইটা আলোচনা কৰিম ঠিক আছে গতিকে এক নম্বৰৰ চাৰিটো মই লিখি থৈছোঁ টু এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ফ'ৰ ইজ ইকুৱেল জিৰ' এই সমীকৰণটোক বৰ্গ সম্পূৰণ পদ্ধতিৰে সমাধা কৰি মূল উলিয়াব লাগে ঠিক এনেকুৱা এটা প্ৰশ্ন আমি আগৰ ক্লাছত কৰি আহিছোঁ পাৰ্থক্য কি আছিল মনত আছেনে ইয়াৰ আগৰ প্ৰশ্ন এটাই চালে টু এক্স এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ফ'ৰ সেইটোত আছিলে মাইনাছ ফ'ৰ এইটো হ'ল প্লাছ ফ'ৰ মাত্ৰ ইমানেই পাৰ্থক্য এইখিনিয়ে সাল সলনি হৈছে আমি সমাধানটো কি পাম চাম এতিয়া সেইটো এটা কথা আমি লক্ষ্য কৰিম ইয়াৰ আগৰ প্ৰশ্নটোত মানে আগৰ ক্লাছত কৰা এটা প্ৰশ্নত ইয়াৰ মূল কিমান ওলাইছিলে আজি মূল কিমান ওলাব ঠিক আছে আমি আগবাঢ়ো এতিয়া আমি প্ৰথমতে মন কৰিবলগীয়া কথা কি এক্স থকা পুত্ৰৰ আগত প্লাছ আছে গতিকে স্পষ্ট কথা আমাক কোনটো পুত্ৰ লাগিব এ প্লাছ বি হোল স্কুৱেৰ যিটো হৈছে আমাৰ কাৰণে এ স্কুৱেৰ প্লাছ হৈছে বি প্লাছ বি স্কুৱেৰ এই সূত্ৰটো আমাক আজি দৰকাৰ হ'ব এতিয়া আমি আগতে কৰাৰ দৰে চাব লাগিব প্ৰথম পদটো এক্স স্কুৱেৰ থকা পদটো পূৰ্ণবৰ্গ নহয় নটে পাৰ্ফেক্ট স্কুৱেৰ গতিকে ইয়াক আমি পূৰ্ণবৰ্গ কৰিবৰ কাৰণে এক্স স্কুৱেৰ সহক দুই আছে কোএফিচিয়েণ্ট টু দুইৰে আমি পূৰণ কৰিম নহ'লে দুইৰে হৰণ কৰিম আমি গোটেই সমীকৰণটোক দুইৰে হৰণেই কৰিম বাৰু এক্স বাই টু প্লাছ ফ'ৰ বাই টু এইফালে জিৰ' বাই টু হৰণ নিদিলেও কথা নাই একো কাৰণ আমি জানোৱে শূন্যক দুইৰে হৰণ কৰিলে আমি আল্টিমেটলি শূন্য পাম তো এতিয়া কি হ'ল দুইয়ে দুই কেঞ্চেল গ'ল থাকিলে এক্স স্কুৱেৰ প্লাছ ইয়াতো নাই একো এক্স বাই টু প্লাছ দুইয়ে চাৰি কেইবাৰ যাব দুবাৰ পালোঁ দুই এইফালে শূন্য গতিকে আমি প্ৰথম পদটো পূৰ্ণবৰ্গ কৰা কামটো আমাৰ হৈ গৈছে এতিয়া আমি ইয়াক সূত্ৰৰ লগত মিলাব লাগে এ স্কুৱেৰ প্লাছ টুৱাইছ এ বি প্লাছ বি স্কুৱেৰ সেইটো ৰূপলৈ আমি ইয়াক লৈ যাম গতিকে আগতে কৰাৰ দৰে এক্স স্কুৱেৰ সূত্ৰৰ মতে এক্স টুৱে লৈছে এৰ ঠাই প্লাছ টুৱাইছ এ বি সূত্ৰমতে এ মানে হৈছে এক্স বি মানে হৈছে এইটো চোৱা এতিয়া বি মানে কি বিত আমি এনেকুৱা এটা সংখ্যা পাতিম বা ৰাশি পাতিম আমি সৰল কৰাৰ পাছত পূৰণ কৰাৰ পাছত এক্স বাই টু থাকিব লাগিব এতিয়া আমি ইয়াত এক্স বাই টু আছিলে এক্স টু আমি লৈ ল'লোঁ বাকী থাকিলে টু টু মানে ওৱান বাই টু ওৱান বাই টুটোক মই পাতি দিলোঁ এতিয়া চাওচোন এই দুয়ে দুয়ে কেঞ্চেল গৈছে থাকিব অনলি কিমান এক্স আমাক লাগে এক্স বাই টু লাগে গতিকে এতিয়াতো এই দুয়ে দুয়ে কেঞ্চেলে গৈ আছে এই দুয়ে দুয়ে কেঞ্চেল গৈ আছে অনলি মাত্ৰ এক্সে থাকিবগৈ গতিকে এক্স বাই টু কৰিব লগা হ'লে আমি এটা কি কৰিব লাগিব হাফ এটা ইয়াতে পূৰণ কৰাৰ দৰকাৰ আছে আমি এইখিনি ধুনীয়াকৈ কৰি চাম এতিয়া বুজি পালোঁ যে হঁ ঠিক আছে এটা দুই কেঞ্চেল গ'ল কি হ'ল এটা দুইটো আমাৰ আছে গতিকে এক্স ইনটু ওৱান মানে এক্স তলত টু গতিকে আমি এইটোত হাফ পূৰণ কৰিব লাগিব এই কথাখিনি জানিলে আমাৰ কিছুমানত আমি কিছুমান আমি এনেকুৱা প্ৰশ্ন পাইছোঁ য'ত আমি হাফ পূৰণ কৰিব নালাগে কিছুমানত আমি হাফ পূৰণ কৰিব লাগে গতিকে ইয়াৰ অন্তৰালত নিহিত থকা কথাখিনি বুজি ল'লে আমাৰ উলিয়াবৰ কাৰণে ভাল হ'ব প্লাছ টু ইজ ইকুৱেল জিৰ' এতিয়া ধুনীয়াকৈ এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি এইখিনি আমাৰ কাৰণে বি বিটো আমাৰ ওলাই গ'ল আমাৰ সেইটো এটা উদ্দেশ্য থাকে যে বিটো আমি উলিয়াব লাগিব এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি মানে ওৱান ইনটু ওৱান টু ইনটু টু ফ'ৰ বি পাই গ'লোঁ এতিয়া সূত্ৰমতে এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ মানে ওৱান বাই ফ'ৰ স্কুৱেৰ আকৌ ইয়াক আমি বিয়োগ কৰিব লাগিব সমীকৰণটোক বেলেঞ্চ কৰিবলৈ প্লাছ টু ইজ ইকুৱেল জিৰ' এতিয়া ধুনীয়াকৈ এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ মানে এ প্লাছ বি হ'ল স্কুৱেৰ মানে এক্স প্লাছ ওৱান বাই ফ'ৰ হ'ল স্কুৱেৰ এইখিনিক মই সিফালে লৈ যাম মাইনাছ ওৱান বাই ফ'ৰ হ'ল স্কুৱেৰটো সিফালে নিদিলে প্লাছ ওৱান বাই ফ'ৰ হ'ল স্কুৱেৰ প্লাছ টুটো সিফালে নিদিলে মাইনাছ টু ধুনীয়াকৈ চোৱা এক্স প্লাছ ওৱান বাই ফ'ৰ হ'ল স্কুৱেৰ
এখানে এটা হল করিলে 1 স্কয়ার মানে 1 4 স্কয়ার মানে 16 মাইনাস 2 ইয়াক আমি এটা এটা লাইন হল কৰি যাও কিমান পাম 16 ওপৰত 1 মাইনাস মাইনাস 16 ইনটু 2 মানে 32 হল দগন 32 x plus 1 by 4 whole square kiman palu 1 or pura mane 1 plus 32 32 minus kodike pam ami minus 31 divided by 16 ekhin loge ami dhuniya ke kori ahilu etia samasya samasya mane ki ekhinite alob notun kotha ahile ami iar agot jiman bilak prashna kori aisil hokolo prashnate এই অংকটো যদি পালো আমি a plus b whole square ফলে আমি বর্গ সম্পূৰণ কৰিলো কি ফলে আমি যেটো ৰাখি পাইছিলো বা যেটো পদ পাইছিলো সেইটো কিন্তু কেতিয়াও সদায় আমাৰ কি আছিল পজিটিভ বা যোগাত্মক আছিল এটোত কিন্তু আমি পালো এবাৰ এটা বেলেগ এটা সাব পৰাগৰ বিলাকত পজিটিভ এটো নেগেটিভ এটা বিয়োগাত্মক সংখ্যা পালো এটা কথাটো হল কি ই কি বুজাইছে x plus 1 by 4 whole square x সমান যোগাত্মক হ'ব পাৰে বিয়োগাত্মক হ'ব পাৰে কি হ'ব পাৰে আমি একো নাজানো খালি এটা কথা জানো x2 ইয়াতে বাস্তৱ রিয়েল নাম্বার ওটিকে কোনোবা এটা সংখ্যাক যেতিয়া বর্গ কৰো ই কৈছে এটা বিয়োগাত্মক সংখ্যা পাম মানে এইটো সমান এটো দিস ইকুয়াল দিস ইয়াৰ অৰ্থ কি এটো সমান মানে এইটো ৰাখিক আমি বর্গ কৰিলে এটো পাইছো কিন্তু এটো ৰাখিক বর্গ কৰিলে এটো পদ সম্ভৱ হয় নে নহয় সেটো আমি চাইলো ধৰি লোৱা 2 এটা ধৰিছো 2 টুক মই বর্গ কৰিলো কিমান পাল 4 পালো এবার মাইনাস 2 টুক মই বর্গ করিলু কিমান পালো এবারেও কিন্তু 4 এ পালো মানে 2 ক বর্গ করিলে যোগাত্মক সংখ্যাটাক বর্গ করিলে মই ধনাত্মক উত্তর পাম বিয়োগাত্মক সংখ্যা মাইনাস 2 ইয়াক মই বর্গ করিলে এটা কি পাম যোগাত্মক সংখ্যা এটা পাম মানে এনেকুয়া কোনো বাস্তব সংখ্যা নাই যাক বর্গ করিলে আমি নেগেটিভ নাম্বার পাম সাপোজ এনেকুয়া আমি এটা 2 বিচাৰি না পাও ধনাত্মক বা যোগাত্মক 2 হোক বা বিয়োগাত্মক 2 হোক তার বাহিৰে বেলেগ আমি কোনো কথা 2 বিচাৰি না পাও যাক আমি বর্গ করিলে মাইনাস 4 পাম মানে এট এনি কন্ডিশন যে কোনো শর্ততে বাস্তৱ সংখ্যা এটা আমি বর্গ করিলে সদায় যোগাত্মক সংখ্যা পাম বিয়োগাত্মক সংখ্যা কেতিয়াও না পাও কিন্তু এই কথাখিনিৰ ই বিৰোধী ই কন্ট্রাডিক কৰিছে হ্যাঁ আমি পাব লাগে সদায় বাস্তৱ সংখ্যাটাক বর্গ করিলে সদায় যোগাত্মক সংখ্যাটা পাব লাগে কিন্তু ইয়াত পালো আমি বিয়োগাত্মক সংখ্যা হেতু কেতিয়াও হ'ব নোৱাৰে দ্যাট ইজ নট পসিবল গটিকে সেইখিনিতে আমাৰ কথাটো সোমাই আছে অর্থাৎ ইয়াক যদি মই এনে এটা x plus 1 by 4 আগতে আমি সরল কৰাৰ দৰে ইয়াৰ পৰা স্কোয়াৰটো আঁতৰাই দিওঁ কিফালে কি হ'ব প্লাস মাইনাস স্কোয়াৰ ৰুট অফ মাইনাস 31 by 16 অর্থাৎ ঋণাত্মক বা আমাৰ বিয়োগাত্মক সংখ্যা এটাৰ আমি কি লৈছো বৰ্গমূল লৈছো যেটো কেতিয়াও সম্ভৱ নহয় কেতিয়াও আমি বিয়োগাত্মক সংখ্যাৰ বৰ্গমূল ল'ব নোৱাৰো যেতিয়া লকে আমি বাস্তৱ সংখ্যাৰ কথা পঢ়ি আছো আৰু এটা বস্তু আছে আৰু এটা সংখ্যা আছে যেটো আমি কমপ্লেক্স নাম্বাৰ জটিল সংখ্যা বুলি কওঁ যেটো আমাৰ সাধাৰণ গণিতত না উচ্চ গণিতত আছে জটিল সংখ্যাৰ ক্ষেত্ৰত দিস ইজ পসিবল এটো সম্ভৱ মানে মাইনাস 31 ৰ আমি বৰ্গমূল ল'ব পাৰো হেতু তাতে সম্ভৱ কিন্তু বাস্তৱ সংখ্যাৰ ক্ষেত্ৰত এটো সম্ভৱ নহয় গতিকে এই কথাখিনি আমি জানিব লাগিব ইয়াৰ পৰা কি আহিলে বাস্তৱ সংখ্যাৰ ক্ষেত্ৰত সংখ্যাটাৰ বৰ্গ কি হ'ব নোৱাৰে বিয়োগাত্মক হ'ব নোৱাৰে গতিকে এই কথাখিনিকে আমি গতিকে এই সমীকৰণটো আমি আৰু ইয়াতকৈ বেছি সমাধান কৰিব নোৱাৰোঁ আৰু বেলেগ ইয়াৰ পৰা মূলো নোলায় গতিকে আমি লিখি দিব লাগিব এই কথাটো যে বাস্তৱ সংখ্যাৰ ক্ষেত্ৰত কোনো এটা সংখ্যাৰ কোনো এটা সংখ্যাৰ বৰ্গ
বিয়োগাত্মক হব নোৱাৰে কি লিখিলো মই যে যেহেতু সিন্স বাস্তৱ সংখ্যাৰ ক্ষেত্ৰত কোনো এটা সংখ্যাৰ বৰ্গ বিয়োগাত্মক হব নোৱাৰে সিন্স ইন কেস অফ রিয়েল নাম্বারস দা স্কোয়ার অফ এনি নাম্বার যে কোনো সংখ্যাৰ ক্যান নট বি নেগেটিভ বিয়োগাত্মক হব নোৱাৰে গতিকে উক্ত উক্ত সমীকৰণটোৰ এটা লিখিছো উক্ত সমীকৰণটোৰ কোনো বাস্তৱ মূল নাই বাস্তৱ সংখ্যাৰ ক্ষেত্ৰত কোনো এটা সংখ্যাৰ বৰ্গ বিয়োগাত্মক হ'ব নোৱাৰে দা স্কোয়াৰ অফ এনি নাম্বাৰ গতিকে উক্ত সমীকৰণটোৰ কোনো কি নাই বাস্তৱ মূল নাই গতিকে এই প্ৰশ্নটো আমি কৰিব নোৱাৰোঁ এইটো প্ৰশ্ন বুলিয়েই নহয় যিমানবিলাক প্ৰশ্ন কৰিবা সদায় এই কথাটো চাই ল'বা বৰ্গৰ কৰা ৰাশিটোৰ সিফালৰ ৰাশিটো যদি আমি কেনেবাকৈ নিগেটিভ পাওঁ বিয়োগাত্মক পাওঁ তেতিয়াহ'লে তাৰ কোনো বাস্তৱ মূল নাই আৰু তাক আমি সমাধান কৰাৰ দৰকাৰ নাই মানে কৰিব নোৱাৰোঁ তাৰ পাছত আৰু ঠিক আছে তো এইটো হ'ল আমাৰ চাৰি নম্বৰটো হৈ গ'ল এতিয়া আমি ইয়াৰ পাছৰ প্ৰশ্ন চাওঁ তেতিয়াহ'লে আমাৰ এবাৰ ভাল পৰিল একৰ পাঁচটো পিছৰ প্ৰশ্নটো কি আছে এক্স স্কুৱেৰ প্লাছ ফ'ৰ এক্স প্লাছ ওৱান ইজ ইকুৱেল জিৰ' তো এতিয়া স্পষ্ট আমি চাব লাগিব কি এক্স থকা পদটোৰ আগত প্লাছ আছে গতিকে আমাক সেই এ প্লাছ বি হ'ল স্কুৱেৰ সূত্ৰ এটা দৰকাৰ হ'ব আৰু প্ৰথম এক্স স্কুৱেৰ থকা পদটো নিজেই পূৰ্ণবৰ্গ হৈছে আমি ইয়াক দুইৰে পূৰণ হৰণ একো কৰি থকা দুই তিনিজেই নকৰোঁ ইয়াৰ সহগ একো নাই যেতিয়া সেইবিলাক কৰি থকা দৰকাৰ নাই এতিয়া আমি ডাইৰেক্ট কৰিব পাৰিম এইটো এক্স স্কুৱেৰ সূত্ৰমতে এ স্কুৱেৰ এৰ ঠাইটো লৈ আছে এক্সএ প্লাছ টুৱাইচ এ এ মানে আমি কি পালোঁ এক্স পালোৱে এতিয়া বি বিৰ ঠাইত কি বহাব লাগিব যাতে গোটেইখিনি পূৰণ কৰিলে আমি ফ'ৰ এক্স পাওঁ স্পষ্ট ওলাইছে দুই পূৰণ কৰিলে হ'ল টুৱাইচ এ বি আগৰ প্ৰশ্নকেইটাত আমি যিদৰে হাফ পূৰণ কৰিছিলোঁ ইয়াত হাফ পূৰণ কৰাৰ দৰকাৰ আছে জানো মানে টুৱাইচ এক্স টু আকৌ আমি কিবা হাফ চাফ পূৰণ কৰাৰ দৰকাৰ আছে নেকি নাই কাৰণ আমি যদি হাফ পূৰণ কৰোঁ দুই দুই থাকিব আমাৰ টুৱাইচ এক্স আমাক লাগিব কিমান ফ'ৰ এক্স গতিকে এইটো এনেকুৱা ধৰণৰ প্ৰশ্ন সেইকাৰণে আমি চাব লাগিব যে কিছুমান প্ৰশ্নত আমি হাফ পূৰণ কৰিব লাগে কিছুমান প্ৰশ্নত আমি হাফ পূৰণ নকৰিলেও হয় কি পূৰণ কৰিব লাগিব কি পূৰণ কৰিব নালাগিব এইখিনিতে আমাৰ ওলাই থাকে কাৰণ এই কথাখিনি বুজি পালে একেবাৰে সহজ ইয়াক বৰ্গ সম্পূৰণ কৰিবৰ কাৰণে গতিকে এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি গতিকে বিটো আমি পাই গ'লোঁ প্লাছ টু স্কুৱেৰ মাইনাছ টু স্কুৱেৰ প্লাছ ওৱান ইজ ইকুৱেল জিৰ' এতিয়া আৰু ধুনীয়াকৈ নেক্সট লাইনটো এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ মানে এ প্লাছ বি হ'ল স্কুৱেৰ এক্স প্লাছ টু হ'ল স্কুৱেৰ মাইনাছ টু স্কুৱেৰ মানে মাইনাছ ফ'ৰ প্লাছ ওৱান ইজ ইকুৱেল জিৰ' এতিয়া এক্স প্লাছ টু হ'ল স্কুৱেৰ মাইনাছ ফ'ৰ আৰু প্লাছ ওৱান মাইনাছ থ্ৰী মাইনাছ থ্ৰীটিক মই সিফালে লৈ যাম কি হ'ব প্লাছ থ্ৰী এতিয়া ইয়াৰ পৰা আমি স্কুৱেৰ আঁতৰাই দিলে সিফালে হ'ব প্লাছ মাইনাছ স্কুৱেৰ ৰুট অফ থ্ৰী অৰ্থাৎ এক্স প্লাছ টুৰ মান হ'ব হয়তো প্লাছ স্কুৱেৰ ৰুট অফ থ্ৰী বা এক্স প্লাছ টুৰ মান হ'ব মাইনাছ স্কুৱেৰ ৰুট অফ থ্ৰী গতিকে এইটো সহজ বিশেষ একো নাই এতিয়া স্কুৱেৰ ৰুট অফ থ্ৰী এই প্লাছ টুটোক সিফালে নিলে মাইনাছ টু ইয়াতো একেদৰে মাইনাছ স্কুৱেৰ ৰুট অফ থ্ৰী আছে দুইটোক সিফালে নিলে মাইনাছ টু সেই দুটাই মূল এতেকে উক্ত সমীকৰণটোৰ নিৰ্ণয় মূল দুটা স্কুৱেৰ ৰুট অফ থ্ৰী মাইনাছ টু আৰু আনটো মূল হৈছে মাইনাছ স্কুৱেৰ ৰুট অফ থ্ৰী মাইনাছ টু বা মাইনাছ টু আমি যদি ইয়াত কমন লৈ লওঁ স্কুৱেৰ ৰুট অফ মানে থ্ৰী প্লাছ টু হ'ব ব্ৰেকেটৰ ভিতৰত হ'লিনটো ঠিক আছে গতিকে পাঁচ নম্বৰ প্ৰশ্ন আমাৰ বিশেষ টান একো নাছিলে খালি নিট এটা বস্তু অলপ বেলেগতকৈ পৃথক যে
twice AB B উলিয়াব কাৰণে মই আগৰ কিছমান প্ৰশ্ন হাফ পূৰণ কৰিছিলোঁ ইয়াত হাফ পূৰণ কৰিব লগা হোৱা নাই তে কোন বিলাক প্ৰশ্ন আমি হাফ পূৰণ কৰিব লাগিব কোন বিলাক প্ৰশ্ন আমি হাফ পূৰণ কৰিব নালাগে সেইবিলাক আমাৰ ইয়াতে ধুনিয়াকে উলাই যায় হ হ'ল এবাৰ হলে আমাৰ এক নম্বৰ একেবাৰে শেষৰ প্ৰশ্নটো 4x² + x - 3 এইটোৰ প্ৰশ্ন কৰি ভাল লাগিব সো এতিয়া x ৰ আগত প্লাস আছে গটিকে নিখন্ধে আমাক a + b হোল স্কোৱাৰ উত্তৰ লাগিব এতিয়াটো 4x² এটা 4x² সাব লাগিব x² লগত সহগটো কোএফিসিয়েন্ট 4 আছে ই এটা পূৰ্ণবৰ্গ হয় নে হয় কাৰণ 4x² মানে আমি এগতে কৰি আছো 2x হোল স্কোৱাৰ হেতু আমি কৰিম আৰু তোমালোকে যদি ভাবা মই গুটে সমীকৰণটো সারিৰে হৰণ কৰি দিম 4x² 4x 3/4 একো অসুবিধা নাই জি ভাল লাগে আমি হেবৰ কৰি আহিছো তে আমি দেখোন যেটো পূৰ্ণবৰ্গ হৈ আছে আমি এখানে কই 2x হোল স্কোৱাৰ যোত সূত্রটো মতে a স্কোৱাৰ এটো হৈছে আমাৰ কাৰণে 2x টো a 2x এ কাৰ ঠাই লৈছে a ঠাই নেন সূত্র মতে প্লাস 2x এবি প্লাস 2 a a মানে 2x b এটা সসন b ৰ ঠাইত আমাক এনেকুৱা কি লাগিব আমাক ইয়াত পটটো x টোকা পটো মানে আছে কিমান অনলি x এটা আছে মাত্র x আছে কিন্তু অলরেডি আমাৰ a টো আহুতে x টো আহি গ'ল 2 আহিলে আৰু এটা সূত্রৰ লগত মিলাবৰ কাৰণে 2 আহি গ'ল কিন্তু থাকিব লাগিব কিমান x থাকিব লাগিব সোয়া b ৰ মান পাতাই নাই সূত্রৰ মতে 2 a এইটোৰ মান পাতুতে 2 into 2 4x হৈ গ'ল থাকিব লাগে x গদিকে x থাকিব লাগালে a4 টো ইয়াৰ পৰা নহুৱাব লাগিব a4 টো ইয়াৰ পৰা কেনেকৈ নহুৱাব ইয়াক মই সারিৰে হৰণ কৰিব লাগিব সারিৰে হৰণ কৰিব লাগিব মানে কি ইয়াৰ লগত মই এটা 1/4 কি কৰিব লাগিব হৰণ কৰিব লাগিব তেতিয়া এই সারি আৰু এই সারি কেনসেল যাব থাকিব গৈ আমাৰ কাৰণে কিমান অনলি x অৰ্থাৎ ইয়াত মই কি পাতিব লাগিব 1/4 অৰ্থাৎ এটো হল আমাৰ কাৰণে সূত্ৰ মতে 2x এটো হৈছে আমাৰ কাৰণে a আৰু এটো হ'ব আমাৰ কাৰণে b প্ৰশ্নবিলাকৰ ভেৰাইটিজ দেখিছেনে বিভিন্নতাটো মানে ভিন্নতাটো কেনেকুৱা ইয়াৰ আগৰ প্ৰশ্নবিলাকত আমি আজি কৰিছো প্ৰথম প্ৰশ্নটোত সাগে আমি 2x a বিত b পাব কাৰণে হাফ পূৰণ কৰিছিলোঁ ইয়াৰ আগৰ প্ৰশ্নটোত আমি হাফ পূৰণ নকৰাকৈ হৈ গ'ল কাৰণ আমাৰ কিমান আছিল 2 ইনটু x ইনটু 2 আমাৰ 4x আছিল ইয়াৰ আগৰ প্ৰশ্নটোত গতিকে 2x a b b তেতিয়া আমি 2 পাতিলো কাম হৈ গ'ল কিন্তু এবাৰ আমি এটা প্ৰশ্ন পাইছো এই x2 পাবৰ কাৰণে আৰু 2x a b পদটো মিলাবৰ কাৰণে এবাৰ মই 1/4 পূৰণ কৰিছো গতিকে এই কথাখিনি যদি আমি বুজি লওঁ কেতিয়া আমি হাফ পূৰণ কৰিব লাগিব কেতিয়া আমি হাফ পূৰণ নকৰিলে হ'ব আৰু কেতিয়া আমি 1/4 পূৰণ কৰিব লাগিব কেতিয়াবা এনেকুৱা সিচুয়েশ্যন আহিব পাৰে বেলেগ পূৰণ কৰিবলগীয়া হ'ব পাৰে এই কথাখিনি যদি আমি এবাৰ বুজি লওঁ তেতিয়াহ'লে বৰ্গ সম্পূৰণ পদ্ধতি ব্যৱহাৰ কৰি এই প্ৰশ্নবিলাক সমাধান কৰা একেবাৰে সহজ কথা বুজিলা গতিকে এটা বি ঠাইত আমি 1/4 পাতিবলগা হ'ল কিয় 1/4 পাতিবলগা হ'ল সেইটো গম পালা 2 দুগুণ 4 4 এই 4 4 কেনসেল গ'ল থাকিলে মাত্র x সেইটোৰ কাৰণে আমি বি ঠাইত 1/4 পাতিলোঁ হৈ গ'ল মাইনাস পা মাইনাস 3 ইজ ইকুৱেল 0 এটা লাইন কৰি এক্সট্রা এটা আমি গটিকে এটো হ'ল a স্কোৱাৰ প্লাস 2x a b মানে 1/4 গটিকে প্লাস 1/4 হোল স্কোৱাৰ ব্যালেন্স কৰিব কাৰণে সমীকৰণটো ইয়াক আমি আকৌ বিয়োগ কৰিম মাইনাস 1/4 হোল স্কোৱাৰ মাইনাস 3 ইজ ইকুৱেল 0 গতিকে a স্কোৱাৰ প্লাস 2x a b প্লাস b স্কোৱাৰ প্লাস b হোল স্কোৱাৰ 2x প্লাস 1/4 হোল স্কোৱাৰ এইটো মই সিফালে লৈ যাওঁ মাইনাস 1/4 হোল স্কোৱাৰটো প্লাস 1/4 হোল স্কোৱাৰ মাইনাস 3 টো সিফালে নিলে কিমান হ'ল প্লাস 3 2x প্লাস 1/4 হোল স্কোৱাৰ 1 স্কোৱাৰ মানে 1 4 স্কোৱাৰ মানে 16 প্লাস 3 2x প্লাস 1/4 হোল স্কোৱাৰ 16 1 3 16 গুণ 3 ইনটু প্লাস 3 ইনটু 16 48 2x প্লাস 1/4 হোল স্কোৱাৰ এটো হল 49 ওপৰত তলত হল 16
গতিকে ইয়াৰ পৰা আমি যদি 2x plus 1 by 4 square root ৰ লিখিবলৈ কি হ'ব প্লাস মাইনাস জানো square root of 49 ডাইৰেক্ট পাতিছোঁ মই 49 মানে 7 49 ৰ বৰ্গমূল 7 আৰু square root of 16 16 ৰ বৰ্গমূল 4 অৰ্থাৎ 2x plus 1 by 4 ৰ মান হয়তো প্লাস 7 by 4 হ'ব নহলে মাইনাস 1 by মাইনাস 7 by 4 হ'ব এফালে আমি ইয়াকে লৈ গলো এটাকে 2x plus 1 by 4 is equal plus 7 by 4 হবো বা 2x plus 1 by 4 ওর মান minus 1 by 7 by 4 হবো এটা আমি এটা রাখে খরল করো 2x খেফালে আসে 7 by 4 plus 1 by 4 তো নিলে মন হবো minus 1 by 4 এটিয়া 4 4 লখাগো 4 হাত উপরটাল হাত আর এপা এক আইলে হাতৰ পৰা এক গলে কিমান 6 এফালে আছে আমাৰ কিমান 26 এতিয়া 2 এ 4 ক দুবাৰ 2 এ 6 কেবাৰ যাব 3 বাৰ x ওপৰত আছে 3 এই দুইটো কিফালে লৈ গলে এই দুইটো লগত পূৰণ হ'ব 2 দুগুণ 4 মানে এটা উত্তৰ হ'ল আমাৰ কাৰণে কিমান 3/4 একেদৰে এটো 2x খিফালে আমাৰ আছে minus 7 by 4 ইয়াক 1 by 4 ক খিফালে লগলে minus 1 by 4 ইয়াক 4 4 এলিছে আমি কেতিয়া 4 minus 7 আৰু minus 1 মিলি পেলাই হবগৈ minus 8 তো 4 ৰে 8 ক কেবাৰ যাব দুবাৰ minus 2 গতিকে এইফালে হৈছে 2x খিফালে হল minus 2 অৰ্থাৎ 2x is equal minus 2 2 2 ইকুৱেল কেনসেল থাকিলে x is equal minus 1 অর্থাত এই সমীকরণটোৰ মূল কেটা 3/4 আৰু 1 টো হৈছে আমাৰ কাৰণে minus 1 এটাকে নিৰ্ণয় মূল দুটা 3/4 আৰু minus 1 লেটস হল এইখিনি কথা এই সরল খিনি যদি তোমালকে খেলি মেলি নকৰা তেতিয়া হলে মূলটো উলিয়াত আমাৰ একো প্ৰবলেম নাই প্ৰশ্নটো আমাৰ ভুল নহব ঠিক আছে গটিকে জিকিটা আমি বেলেক বেলেক ধৰণৰ প্ৰশ্ন কৰিলু আমি এই এক নম্বৰত বৰ্গ সম্পূৰ্ণ পদ্ধতিৰে মূল উলিয়াত বেলেক বেলেক ধৰণৰ প্ৰশ্ন কৰিলু এনেকৈ প্ৰশ্ন কৰিলু যিবিলাক প্ৰশ্নত আমি টুআইছে বি খুতৰ পেলাবৰ কাৰণে মানে খুতৰ মতে টুআইছে বি পত্তু পাবৰ কাৰণে আমি কেতিয়াবা হাফ পূৰণ কৰিব লগা হৈছে কেতিয়াবা আমি হাফটো পূৰণ কৰিবলগীয়া হোৱাই নাই তাতে জি আছে তাতে টুআইছে বি উলাই গৈছে আৰু কেতিয়াবা আমি 1/4 আজি এতিয়া এই প্ৰশ্নটোত বি পাবৰ কাৰণে 1/4 পূৰণ কৰিব লগা হৈছে এই কথাখিনি এখিনিত কি কৰিম এই কথাখিনি স্পষ্টকে ভালকে বুজি পালে একো টান নহয় ঠিক আছে তেতিয়ালে আজি আমি অনুশীলনী 4.3ৰ এক নম্বৰ যিকেইটা প্ৰশ্ন আছিল একোটা প্ৰশ্ন সমাধান কৰিলোঁ আৰু অবশেষত মই তোমালোকক কৰিবৰ কাৰণে নিজকে কৰিবক এটা প্ৰশ্ন দি দিছো x স্কোৱাৰ মাইনাস 4 স্কোৱাৰ ৰুট অফ 2x প্লাস 6 এনেকৈ প্ৰশ্নটো আমি কৰি আহিছো আমাৰ অনুশীলনীত গতিকে চিন্তা কৰিবলগীয়া একো নাই এই প্ৰশ্নটো তোমালোকে সমাধান কৰিব পাৰিবা বুলি মই বিশ্বাসী আৰু ঠিক আছে তেতিয়াহ'লে আজিৰ ক্লাছটো আজি ইমানতে আমি সামৰি ধন্যবাদ জ্ঞাপন কৰিলোঁ